हेलो नमस्कार वेलकम बैक टू माय यूट्यूब चैनल। तो যোৱা কেইদিন আগত মই এখন বাইকৰ ভিডিঅ' বনাইছোঁ, তাতে দেখাইছোঁ। যোনজনে চোৱা নাই লিংকটো ডিছক্ৰিপশ্যনত থাকিব, তো যাই আপোনালোকে চাব। তাতে দেখাইছোঁ এখন বাইক এজনে বেচিব R15 ভাৰ্চন 4ৰ এখন বাইকখন বেচিব। তো কিমান টকাত বেচিব তো মই চব ডিটেইলছ দি দিছোঁ, তাৰ ফোন নম্বৰত দিছোঁ, অল ডিটেইলছ দি দিছোঁ। কিন্তু বাইকখন এনেকুৱাকৈ বৰ্তমান কি মডিফাই কৰিছোঁ ন, সেইটো ল'ৰাজনে। তো আপোনালোকক দেখুৱাম, মানে ফুল দেখুৱাম, একদম বাইকখন দেখুৱাম। আজি আহি আছে তাই, এক্সজষ্ট লগাইছে, যিটো এক্সজষ্ট লগাইছে একদম খাটাৰ নাই, একদম ফুল ধামাকা, একদম কি ক'ম আৰু। তো আপোনালোকে ভিডিঅ'টো মানে চাব আৰু চাই থাকিব, ফাৰ্ষ্ট টু লাষ্ট এনেকুৱাকৈ চাই থাকিব। তো ডাইৰেক্ট তাতে লগ পাম, আপোনালোকক দেখুৱাম বাইকখন কেনেকুৱা ধৰণে এক্সজষ্ট লগাইছে আৰু যিটো চাউণ্ড কি ক'ম আৰু আনলিমিটেড ফুল চাউণ্ড। তো তাই আহি আছে, তাক কল কৰিছোঁ, লগত তাই আহি আছে। তো ব্লগ ভিডিঅ'টো চাই থাকিব ফাৰ্ষ্ট টু লাষ্ট, পূৰা ধামাকা হ'ব গৈ আছে। তো দেৰি নকৰি তো এয়া বাইকখন আপোনালোকক কেইদিন আগত মই ভিডিঅ' বনাই দেখাইছোঁ যে এইখন বাইক বেচা কথা আছিল, কিন্তু ভাই বেচা নাই। কিন্তু আৰু ভাই এক্সজাষ্ট লগাইছে, চাওক যিটো এক্সজাষ্ট লগাইছে একদম খাতাৰনাক এক্সজাষ্ট, কি ক'ম। এই যিটো চাওক এক্সজাষ্টটো চাওক একবাৰ, একদম খাতাৰনাক এক্সজাষ্ট। আৰু যিটো চাউণ্ড পুৰা লাউডি চাউণ্ড, একদম কি ক'ম আৰু। যিটো বাইকৰ চাউণ্ড ভাই একদম, আৰু পূৰা ভাইয়ে পূৰা এইফালে পিছফালৰ পৰা দেখাই আছোঁ বাইকখন। আৰু এয়া ভাইয়ে পূৰা একদম ড্ৰাগন বাইকখনৰ কি নাম দিছে ভাই? একদম ড্ৰাগন লাগিছে, একদম পূৰা একদম ফুল্লি একদম ড্ৰাগনৰ দৰে লাগিছে। আৰু যিটো এক্সজাষ্টৰ যিটো চাউণ্ড চব আপোনালোকক দেখুৱাম, চাউণ্ড কেনেকুৱা চাউণ্ড। তো এয়া দেখিছে আপোনালোকে। তো এতিয়া মই বাইকখন চলাম, অলপ কেনেকুৱা চাউণ্ড একদম ফুল কোৱালিটি তো আপোনালোকক দেখুৱাম, একদম পূৰা A to Z। তো চাই থাকিব ভিডিঅ'টো একদম ফুল লাষ্ট ফাৰ্ষ্ট টু লাষ্ট চাই থাকিব। আৰু যেতিয়া চাউণ্ড বাইকত ভাই পূৰা একদম পূৰা এক্সজাষ্ট লগাই দিছে, একদম পূৰা মাজে মাজে জুই ওলাই থাকে এক্সজাষ্টৰ। তো এতিয়া অলপ চলাম, ষ্টাৰ্ট দিম, বাইকখন চলাই চাম কেনেকুৱা।